নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে ইউটিউব চেনেল edu247 আসামলৈ স্বাগতম জনাইছোঁ। আজি তোমালোকৰ পঞ্চম শ্ৰেণীৰ পাঠ্যপুথি নতুন গণিতৰ প্ৰথম পাঠটিৰ থকা সমস্যাসমূহৰ বিষয়ে আলোচনা কৰিম। তোমালোকৰ প্ৰথম পাঠটি হৈছে সংখ্যা আৰু প্ৰক্ৰিয়া। এই পাঠটিৰ সমস্যাসমূহৰ আলোচনা কৰিবলৈ যোৱাৰ আগতে আমি দুটামান কথা জানি লওঁচোন আহা। সেই দুটা হ'ল সংখ্যা আৰু অংকৰ মাজৰ পাৰ্থক্য। অংক হৈছে 0, 1, 2, 3, 4, 5, 6, 7, 8, 9, এইবোৰক একো একোটা অংক বোলা হয়। আৰু সংখ্যা হৈছে দুটা বা ততোধিক অংক যেতিয়া লগ লাগে তেতিয়া একোটা সংখ্যা অৰ্থাৎ ইংৰাজীত নাম্বাৰৰ সৃষ্টি হয়। তেনে নাম্বাৰৰ অৰ্থাৎ সংখ্যাৰ উদাহৰণ কিছুমান হ'ল 10, 11, 12, 13। ঠিক তেনেধৰণে তিনিটা অংক বিশিষ্ট একোটা সংখ্যা হ'ল 100, 101, 102। এনেকৈ অসংখ্য সংখ্যা পোৱা যায়। এতিয়া আমি তোমালোকৰ পাঠটিলৈ আগবাঢ়োঁ। সংখ্যা আৰু প্ৰক্ৰিয়া এই পাঠটিত দিয়া হৈছে নলবাৰীৰ এখন প্ৰাথমিক বিদ্যালয়ৰ পঞ্চম শ্ৰেণীৰ 20 গৰাকী ছাত্ৰ ছাত্ৰী তেওঁলোকৰ শ্ৰেণী শিক্ষকৰ সৈতে শৈক্ষিক ভ্ৰমণৰ বাবে গুৱাহাটীলৈ যাবলৈ ওলাল। তেওঁলোকে গাইপতি 200 টকাকৈ উঠালে আৰু এখন গাড়ীৰে যাত্ৰা আৰম্ভ কৰিলে। তেওঁলোকে গুৱাহাটীৰ বিভিন্ন ঠাই যেনে আঞ্চলিক বিজ্ঞান কেন্দ্ৰ, শংকৰদেৱ কলাক্ষেত্ৰ, চিৰিয়াখানা, তাৰকাগৃহ আৰু চানমাৰিত চলি থকা গ্ৰন্থমেলালৈ গ'ল। তেওঁলোকৰ গুৱাহাটী শৈক্ষিক ভ্ৰমণৰ অভিজ্ঞতাৰ ওপৰত কিছু প্ৰশ্ন উত্তৰ কৰোঁ আহা। তোমালোকক ছাত্ৰ ছাত্ৰীসকলক শিক্ষকসকলে লৈ কৰা ভ্ৰমণটোৰ এখন মেপৰ সহায়ত বুজাব চেষ্টা কৰা হৈছে। তাৰ কাষতে কিমান দূৰত্ব তেওঁলোকে অতিক্ৰম কৰে সেই তালিকাখন দিয়া হৈছে। তোমালোকৰ আমি মেপখনত প্ৰথমে চাওঁ। মেপখনত আমি দেখিবলৈ পাইছোঁ ইয়াত নলবাৰীৰ পৰা আঞ্চলিক বিজ্ঞান কেন্দ্ৰ, তাৰপৰা ইয়াত আছে শংকৰদেৱ কলাক্ষেত্ৰ, চিৰিয়াখানা, চানমাৰি, তাৰকাগৃহ। তাৰকাগৃহৰ পৰা আকৌ নলবাৰীলৈ দিয়া হৈছে। এতিয়া আমি চাম দূৰত্বটো। নলবাৰীৰ পৰা আঞ্চলিক বিজ্ঞান কেন্দ্ৰলৈ দূৰত্ব হৈছে 79 কিলোমিটাৰ। এয়া নলবাৰীৰ পৰা আঞ্চলিক বিজ্ঞান কেন্দ্ৰলৈ 79 কিলোমিটাৰ। ঠিক তেনে আঞ্চলিক বিজ্ঞান কেন্দ্ৰৰ পৰা শংকৰদেৱ কলাক্ষেত্ৰলৈ 4 কিলোমিটাৰ। আঞ্চলিক বিজ্ঞান কেন্দ্ৰৰ পৰা শংকৰদেৱ কলাক্ষেত্ৰলৈ 4 কিলোমিটাৰ। আকৌ শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা চানমাৰিলৈ, শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা এয়া চানমাৰিলৈ হৈছে 9 কিলোমিটাৰ অৰ্থাৎ 9 কিলোমিটাৰ। চানমাৰিৰ পৰা তাৰকাগৃহলৈ 3 কিলোমিটাৰ, চানমাৰিৰ পৰা তাৰকাগৃহলৈ 3 কিলোমিটাৰ। আকৌ তাৰকাগৃহৰ পৰা নলবাৰীলৈ 70 কিলোমিটাৰ, 70 কিলোমিটাৰ। তাৰকাগৃহৰ পৰা নলবাৰীলৈ 70 কিলোমিটাৰ। এতিয়া আমি এই সমস্যাটো সমাধান কৰিবৰ কাৰণে আমি আমাৰ বহীত ধুনীয়াকৈ এই মেপটো আঁকি ল'ম। অৰ্থাৎ এনেকৈ নলবাৰীৰ পৰা আঞ্চলিক বিজ্ঞান কেন্দ্ৰলৈ দূৰত্ব 79 কিলোমিটাৰ, আঞ্চলিক বিজ্ঞান কেন্দ্ৰৰ পৰা শংকৰদেৱ কলাক্ষেত্ৰলৈ দূৰত্ব 4 কিলোমিটাৰ, ঠিক তেনেদৰে শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা চানমাৰিলৈ 9 কিলোমিটাৰ, চানমাৰিৰ পৰা তাৰকাগৃহলৈ 3 কিলোমিটাৰ, তাৰকাগৃহৰ পৰা নলবাৰীলৈ 70 কিলোমিটাৰ। আমি ধুনীয়াকৈ এনেকৈ ছবিটো আঁকি ল'লোঁ অৰ্থাৎ মেপটো বনাই ল'লোঁ। এতিয়া আমি প্ৰশ্নখিনি উত্তৰ কৰিবলৈ চেষ্টা কৰিম। নলবাৰীৰ পৰা গুৱাহাটীৰ শংকৰদেৱ কলাক্ষেত্ৰলৈ দূৰত্ব, এয়া নলবাৰীৰ পৰা গুৱাহাটীৰ শংকৰদেৱ কলাক্ষেত্ৰৰ দূৰত্ব। ইয়াৰ পৰা নলবাৰীৰ পৰা শংকৰদেৱ কলাক্ষেত্ৰলৈ দূৰত্ব উলিয়াওঁতে আমি মাজতে আঞ্চলিক বিজ্ঞান কেন্দ্ৰটো পাওঁ। প্ৰথমে আমি পাইছিলোঁ নলবাৰীৰ পৰা আঞ্চলিক বিজ্ঞান কেন্দ্ৰলৈ দূৰত্ব হৈছে 79 কিলোমিটাৰ, আকৌ আঞ্চলিক বিজ্ঞান কেন্দ্ৰৰ পৰা শংকৰদেৱ কলাক্ষেত্ৰলৈ দূৰত্ব হৈছে 4 কিলোমিটাৰ। আমি কি কৰিম, নলবাৰীৰ পৰা আঞ্চলিক বিজ্ঞান কেন্দ্ৰৰ দূৰত্বটো ল'ম, তাৰ লগতে আঞ্চলিক বিজ্ঞান কেন্দ্ৰৰ পৰা শংকৰদেৱ কলাক্ষেত্ৰৰ দূৰত্বও লৈ দুয়োটা একেলগে যোগ কৰি দিম। যোগ কৰিলে যিটো পাম সেইটোৱে হ'ব নলবাৰীৰ পৰা শংকৰদেৱ কলাক্ষেত্ৰলৈ দূৰত্ব। এয়া চোৱা, আমি লিখিলোঁ নলবাৰীৰ পৰা গুৱাহাটীৰ শংকৰদেৱ কলাক্ষেত্ৰলৈ, নলবাৰীৰ পৰা শংকৰদেৱ কলাক্ষেত্ৰলৈ, নলবাৰীৰ পৰা শংকৰদেৱ কলাক্ষেত্ৰলৈ দূৰত্ব উলিয়াওঁতে কি কৰিলোঁ আমি, নলবাৰীৰ পৰা আঞ্চলিক বিজ্ঞান কেন্দ্ৰলৈ 79, ইয়াত লিখিলোঁ 79 কিলোমিটাৰ, পিছত প্লাছ এই আঞ্চলিক বিজ্ঞান কেন্দ্ৰৰ পৰা শংকৰদেৱ কলাক্ষেত্ৰলৈ 4 কিলোমিটাৰ প্লাছ 4 কিলোমিটাৰ ইকুৱেল 83 কিলোমিটাৰ। অৰ্থাৎ এই নলবাৰীৰ পৰা শংকৰদেৱ কলাক্ষেত্ৰলৈ হ'ব 83 কিলোমিটাৰ। এতিয়া আহোঁ 2 নম্বৰ প্ৰশ্নটোলৈ। কলাক্ষেত্ৰৰ পৰা তাৰকাগৃহলৈ মুঠ দূৰত্ব হ'ল, ইয়াত আমি লিখিম কলাক্ষেত্ৰৰ পৰা তাৰকাগৃহলৈ, শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা তাৰকাগৃহলৈ। প্ৰথমে আমি শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা চানমাৰিলৈ দূৰত্বটো দিয়া আছিলে 9 কিলোমিটাৰ, চানমাৰিৰ পৰা তাৰকাগৃহলৈ দূৰত্ব 3 কিলোমিটাৰ। আমি এই দূৰত্বখিনি
যোগ করে দিম, যোগ করলে যেটু হব সেইটোয় উত্তর হব শঙ্কর উকলা ক্ষেত্রের পর তারকা গৃহলে দূরত্ব। 9 কিলোমিটার প্লাস 3 কিলোমিটার ইকুয়াল 12 কিলোমিটার। 2 নম্বর প্রশ্নটি হল, এতিয়া হোক 3 নম্বর প্রশ্নটি, চানমাইর পর তারকা গৃহলে গৃহ হয়ে নলবাড়ীলে মোট দূরত্ব, চানমাইর পর তারকা গৃহ হয়ে নলবাড়ীলে মোট দূরত্ব, চানমাইর পর তারকা গৃহ দূরত্ব 3 কিলোমিটার, 3 কিলোমিটার। ঠিক তেনেধৰণে তারকাগৃহৰ পৰা নলবাৰীলৈ 70 কিলোমিটাৰ। এতিয়া আমি কি কৰিম, এই চানমাৰীৰ পৰা তারকাগৃহৰ লগত তারকাগৃহৰ পৰা নলবাৰীৰ দূৰত্বটো যোগ কৰি দিম, যোগ কৰিলে যি হ'ব সেইটো হ'ব আমাৰ উত্তৰ। ইয়াত আমি এনেধৰণে কৰিলোঁ, 3 কিলোমিটাৰ চানমাৰীৰ পৰা তারকাগৃহলৈ 3 কিলোমিটাৰ প্লাছ তারকাগৃহৰ পৰা নলবাৰীলৈ 70 কিলোমিটাৰ, 3 কিলোমিটাৰ প্লাছ 70 কিলোমিটাৰ ইকুৱেল 73 কিলোমিটাৰ। গতিকে আমি এই 3টা প্ৰশ্নৰ উত্তৰ ধুনীয়াকৈ এইধৰণে কৰিব পাৰোঁ। তোমালোকৰ বুজাত কিবা অসুবিধা হলে কমেন্ট কৰি জনাবা। আজিলৈ ইমানেই, ধন্যবাদ।